Runjun's কিচেনলৈ আপোনালোকক স্বাগতম। আজি আমি বনাম কৰ্দৈ টেঙাৰ মিঠা আচাৰ। বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। কৰ্দৈ টেঙাৰ মিঠা আচাৰ বনাবৰ কাৰণে ভালেমানখিনি কৰ্দৈ লৈছোঁ। এইখিনি ভালকৈ ধুই মেলি কাটি লৈছোঁ। আপোনালোকে যেনেকুৱা সাইজত ভাল পায় সেইটো সাইজত কাটি ল'ব। তাত পৰিমাণ অনুযায়ী অলপ হালধি আৰু নিমখ দি পেলাই ধুনীয়াকৈ খানি লৈছোঁ। এইখিনি 5 মিনিটমান ৰাখি পেলাই গোটেইখিনি ৰ'দত দি দিম। দুটা ডলাত মই গোটেইখিনি দি দিছোঁ এটা পেপাৰ ওপৰত। এটা এটাকৈ গোটেইখিনি দি দিম। ধুনীয়া ৰ'দত 4 পৰা 5 ঘণ্টামান শুকাই দিম। এতিয়া এই কৰ্দৈখিনি চাওকচোন শুকাই গৈছে। 4 ঘণ্টামান শুকাইছোঁ। এতিয়া আজৱাইন লৈছোঁ ডাঙৰ চামুচৰ 1 চামুচ, জিৰা গুটি লৈছোঁ ডাঙৰ চামুচৰ 1 চামুচ, ধনিয়া গুটি লৈছোঁ ডাঙৰ চামুচৰ 1 চামুচ আৰু মেথি সৰু চামুচৰ 1 চামুচ লৈছোঁ। এতিয়া গেছত এটা কেৰাহী বহাই দিছোঁ। শুকান কেৰাহীত এই গোটেইখিনি দি দিম, ভাজি কৰিম। এইখিনি হৈ গৈছে। এতিয়া মিক্সিৰ জাৰত সহতাকৈ পিচি লওঁ, নহ'লে খুন্দনাটো আপোনালোকে অলপ সহতাকৈ গুড়া কৰিব পাৰিব। এই মছলাখিনি চাওঁ অলপ সহতাকৈ গুড়া কৰিছোঁ। এতিয়া গেছত এটা কেৰাহী বহাই দিছোঁ। তাত দি দিম অলপ তেল। তেলটো আপোনালোকে কৰ্দৈ যিমান আচাৰ বনাব সেইটো পৰিমাণে দিব। এতিয়া তাত দি দিম কেঁচা জলকীয়া 5-6টামান। যিমান আপোনালোকে জ্বলা ভাল পায় সেইটো হিচাপে দিব। আৰু লগতে দি দিম এই 1 বাটি গুড়। মিঠা আচাৰ বনাওঁ সেইকাৰণে গুড় দিছোঁ। তাৰপিছত দি দিম এই কৰ্দৈখিনি। যদি আপোনালোকৰ প্ৰয়োজন হয় এতিয়া নিমখ দিব পাৰে। মই অথনি বেছিকৈ নিমখ দিছিলোঁ সেইকাৰণে এতিয়া নিমখ নিদিওঁ বাৰু। যদি আপোনালোকৰ প্ৰয়োজন নিচিনা লাগে তেতিয়া আপোনালোকে নিমখ দিব। এতিয়া 5 মিনিটমান এনেকৈ সিজাম। এইখিনি 5 মিনিটমান হৈ গৈছে। এতিয়া এই গুড়া কৰা মছলাখিনি দি দিম আৰু গেছৰ ফ্লেম অফ কৰি দি পেলাই মিক্স কৰি পেলাই অলপ টাইম ঠাণ্ডা হ'বৰ কাৰণে ৰাখিম। এইখিনি ঠাণ্ডা হৈ গৈছে। এতিয়া ইয়াত 2 চামুচমান ভিনেগাৰ দি দিম। তাৰপিছত ভিনেগাৰ
বহুত দিন ষ্ট'ৰ কৰি এটা কণ্টেইনাৰত ষ্ট'ৰ কৰি খাব পাৰিব। ফ্ৰেণ্ডছ, আশা কৰোঁ আপোনালোকে মোৰ এই ৰেচিপিটো ভাল পাইছে। যদি ভাল পাইছে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব। যদি মোৰ চেনেলত প্ৰথমবাৰ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰিব। নেক্সট ৰেচিপিত লগ পাম, তেতিয়ালৈকে বাই, টেক কেয়াৰ। আৰু মোৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।